तो हे गाइस वेलकम बैक टू द अनदर वीडियो सो बनिकल লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয় বনিকল যেকল ছাত্ৰছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটি আন্ডাৰত বিএ বিকম বিএসসি কৰি আছে তো হেকল ছাত্ৰছাত্ৰী নিশ্চয় অৱগত যে আপোনালোকৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটি এটা টেমপ্লেট দিছিলে যে আপোনালোকে এই টেমপ্লেটটো প্ৰিন্ট আউট কৰি আপোনালোকৰ এনসাৰসমূহ লিখিব পাৰিব তো বহুত ছাত্ৰছাত্ৰীয়ে ভিডিওসমূহত কমেন্ট কৰি আছিলে আৰু মোক হোৱাটছআপতো বহুত ছাত্ৰছাত্ৰীয়ে মেছেজ কৰিছিলে যে দাদা আমাৰ যেটো টেমপ্লেট দিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা তো সেই টেমপ্লেটৰ লিংকটো দিব লাগে আমি এক্সামৰ ক্ষেত্ৰত হেতু ব্যৱহাৰ কৰিম আৰু বহুত ছাত্ৰছাত্ৰীয়ে পিডিএফটো খুজিছিলে তো সেইভাবে এই ভিডিওটো বনালো বাট আপোনালোকৰ সেই টেমপ্লেটত মানে ওয়াটাৰমাৰ্ক আছিলে তাতে কিবা কিবি লিখি আছিলে যে কোড কি লিখিব লাগিব তো সেই টেমপ্লেটটো মই কাস্টমাইজ কৰিছো আপোনালোকে ডাউনলোড কৰি লব পাৰিব আৰু হেতু আপোনালোকে এই এক্সামৰ ক্ষেত্ৰত ইউজ কৰিব পাৰিব আৰু আপোনালোকে নিশ্চয় টেমপ্লেটটো চাই আছে আৰু ৰাইট সাইডত আপোনালোকে নিশ্চয় চাই আছে অলপ কম মানে জায়গা আছে বাট আপোনালোকে যেতিয়া প্ৰিন্ট আউট কৰিব তেতিয়া আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় আপোনালোকৰ যেটো প্ৰিন্ট আউট ওলাব মানে জেৰক্স কপি যেটো ওলাব তাত আপোনালোকৰ সমানে আহিব তো আপোনালোকে এই টেমপ্লেটৰ যেটো পিডিএফ লিংক হেতু মই এই ভিডিওটো ডেসক্ৰিপচনত দিছো আপোনালোকে তাৰ পৰা ডাউনলোড কৰি লব পাৰিব আৰু যিসকল ছাত্ৰছাত্ৰী ভাবি আছে যে এটো আমি প্ৰিন্ট আউট নকৰো নিজে হাতে বনাই আমি এনসাৰসমূহ লিখিম সো আপোনালোকৰ বাবে কোনো প্ৰবলেম নাই আপোনালোকে হেতু কৰিব পাৰিব বাট যিসকল ছাত্ৰছাত্ৰীয়ে মানে প্ৰিন্ট আউট কৰিব বিচাৰিছে তো আপোনালোকৰ টেনচন নাই মই এটো কাস্টমাইজ কৰিছো ইয়াতে আপোনালোকৰ কোন ধৰণৰ ওয়াটাৰমাৰ্ক বা আপোনালোকৰ যি লিখা আছিল সম্পূৰ্ণ মুছি দিছো সো আপোনালোকে এতিয়া এটো টেমপ্লেট ডাউনলোড কৰি আপোনালোকে লিখি লব তো বনিকল এই আছিল ভিডিওটো সো আশা কৰো ভিডিওটো ভাল লাগিছে যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰি দিব মিষ্টাৰ সকম ইউটিউব চেনেল নতুন হলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো বনিকল আজিলৈকে মানে বাই জয় অসম।